Hey everybody, welcome back to my channel. Ajer video tot ami sabo aisu Mumbai taka film city jo film ba TV serial lo shooting kara hoy. Video sai bhal pale eta like kori dibo aur channel to please subscribe kori lobo. My favorite serial Tarak Mehta ka Olta, Chasma set. Tente bolok dei nokora ke video to start koru. Finally moi he palo film city etu ticket counter hoy mur pisot yate goi apni ticket korbo pare. আৰু এইটো হ'ল মেইন গেট টিকেটৰ মই দামবিলাক কৈ দি আছোঁ আপোনাৰ 1000 ৰুপিছ বাছ টোৰ হয় এখন মোৰ ফালে বলিউড পাৰ্ক বুলি বলিউড পাৰ্কৰ বাছ আছে এই বাছত লৈ যাব এজন টুৰিষ্ট গাইড থাকিব আপোনাৰ লগত আৰু শ্ব' থাকে 1250 1230 230 এণ্ড 430 এতিয়া 430 শ্ব'টোত মই যাই আছোঁ ৰুপিছ 1000 আপোনাৰ টিকেট হয় বাছত লৈ যাব আৰু গোটেইখিনি এৰিয়াৰ ছেটবিলাক বাহিৰৰ পৰাই দেখাব তাত যাবলৈ নিদিয়ে বা দূৰৰ পৰা দেখাব আৰু যোনবিলাক আউটডোৰ লোকেশ্যন আছে তেনেকৈ এটা মন্দিৰ আছে মই দেখাই আছোঁ আগৰ ভিডিঅ'ত এইটো হৈছে ৱেটিং হল আৰু ইয়াতে কৰে টিকেট এতিয়া বহি আছোঁ বাছত এইটো মোৰ আই ডি কাৰ্ড আৰু ষ্টাৰ্ট হ'ব আৰু জাৰ্ণি ওভার এক্সাইটেড হয় ক্যামেরাটা উলিয়ে লোটে পালে হি এটা চোখ নিচু ভিডিও শুটিং মত কিজিয়ে ভিডিও শুটিং করতে কে অ্যালাউড নেই হে ফটোগ্রাফি কর সকতে লুকায় মেলে হলো করবটো লাগিব বলক আমি স্টার্ট করু এটা সবুত কে ফাস্টার সময় আমি কো হাতে পাম এইখন হইছে ওয়েলকাম মেডা মানে ওয়েলকাম মুভি খন শুট করা হৈছিল মুভি খন হিট হৈ গল তো নাম দিলে ওয়েলকাম মেডা ইন্ডিয়ান টিভি সিরিয়াল বা যিকোনো মুভির যদি ধাবা সিন থাকে তো এইখন ধাবায় সদায় পড়ায় দেখা হয় স্পেশালি ধামালখন আমি চাইছিলো ধামালার ধাবা সিনটো যোনটো আছিলে এইখন ধাবাৰে শ্বুট কৰা ইয়াৰ পৰা ঠিক বাঁহতে এইখন ফিল্ড দেখিব পোৱা যায় এই ফিল্ডখনত বাজিৰাও মস্তানীৰ গানিবাৰ বাৰা এইবোৰ মেহেল চেহেল বনোৱা হৈছিলে টেম্পৰেৰী ছেট আপ হয় আৰু ৰিচেণ্টলি চালমান খান এখন মুভি আহিছিলে টিউবলাইট বুলি টিউবলাইটৰ যোনবিলাক আৰ্মি কেম্প চেম্প দেখায় তো এই গোটেইখিনি ছেট আপ এইখন ফিল্ডতে হৈছে ইয়াৰ পৰা অলপ আগত আহি বাঁহতে আমি পাম এখন গাঁও গাঁও মানে এখন সম্পূৰ্ণ এখন গাঁৱৰ ছেট আপ ইয়াতে যিকোনো গাঁৱৰ চিন যদি কৰিব থাকে ইয়াত আহি ডাইৰেক্ট শ্বুট কৰিব পাৰে চব বস্তু ইয়াতে আছে এইখিনি জেগাৰে শ্বুট কৰা হৈছিলে হিম্মত ৱালা শ্বাহৰুখ খানৰ স্বদেশ ৰিচেণ্ট মুভি আহিছিলে ৰাইজ তাৰ যোনবিলাক গাঁৱৰ চিন আছিলে সেইবোৰ চব ইয়াতে শ্বুট কৰা আৰু এই মৈদামখনত শ্বুট কৰা হৈছিলে মহাভাৰত প্ৰথমবাৰৰ কাৰণে তাৰ কাৰণে মৈদামখনৰ নাম দিছে বিষ্ণু মৈদাম বিষ্ণু মৈদাম পাৰ হৈ অলপ দূৰ আহি আমি দেখা পালোঁ এখন ছিৰিয়েলৰ শ্বুটিং হৈছে ছিৰিয়েলখনৰ নাম হৈছে তেৰে ইষ্কি মে ঘায়ল কোনে কোনে চাই মোক জনাব কালাৰ চিপিক বৰ্তমান আহি আছে এক্টৰ আছে কৰণ কুন্দ্ৰা এতিয়া লেফ্টত দেখা পালোঁ এটা ডাঙৰ ছেট ছেটটো হৈছে বিগ বছৰ য'ত চালমান খানে এংকৰিং কৰে বিগ বছ 16 ৰিচেণ্টলি হৈ গ'ল তাৰে উইনাৰ আছিলে এম চি ষ্টেন এই ছাইডৰ যোনবিলাক দেখিছে এইবোৰ ডাঙৰ ডাঙৰ ষ্টুডিঅ' হয় ভিতৰত প্ৰপাৰ ঘৰ বনোৱা আছে যোনবোৰ আমি দেখোঁ কণ্টেষ্টেণ্টবিলাক থাকে কণ্টেষ্টেণ্টবিলাক ৰিয়েলকৈ ইয়াৰ ভিতৰতে থাকে ফুল্লি এ চি হয় ফুল্লি চব ফেচিলিটি আছে ইণ্টেৰিয়েৰ যেনেকৈ আপোনালোকে দেখে তেনেকৈ আহে বাহিৰৰ পৰাই দেখিব এনেকুৱা আৰু বিগ বছৰ ঠিক অপজিটত এইখন গেট আছে গেটখন দেখি আপোনালোকৰ অলপ চলপ হয়তো মনত পৰিছে অৰ্জুন ৰামপালে এটা সময়ত দীপিকা পাডুকনক ইয়াতেই জ্বলাইছে চিনেমাখনত শ্বাহৰুখ খানো আছিলে চ' আপোনালোকে মোক কমেণ্টত জনাব মুভিখনৰ নামটো কি আছিল যিকোনো টিভি চিৰিয়েলত যদি এখন চিটিৰ পৰা বেলেগ এখন চিটিত যোৱা চিন থাকে তাত ৰাস্তাটো সদায় এইটো ৰাস্তাই দেখে 100% এইটো ৰাস্তাই দেখিব আৰু ৰাস্তা দেখাব পাৰে বাট এইটো দেখিবই আৰু লগতে বহুতকেইখন চিনেমাত আমি দেখিছোঁ মাচিছ মাদাৰী কৌৰাম কৈ মিলকে লাক্সছ ফাইটটো চিনটো ইয়াতেতো হৈছিল বলিউড মুভিজৰ পৰা লৈ টিভি চিৰিয়েলৰ মেক্সিমাম মন্দিৰৰ শ্বুট ইয়াতে কৰা হয় কাৰণ এই মন্দিৰটো বনোৱাই হৈছে টিভি বা চিৰিয়েলৰ শ্বুটৰ কাৰণে এই মন্দিৰটোত কোনো স্পেচিফিক ভগৱান নাই যাৰ যেনেকুৱা চিন থাকে সেই হিচাপত যোনজন ভগৱান থাকে ভগৱানৰ মূৰ্তি লৈ আহি ইয়াত থৈ পেলাই সেইজন ভগৱানৰে মন্দিৰ এইটো বনাই দিয়ে কুচ কুচতাহেঁত আমি এইটো দেখিছোঁ বহুত চিনেমাত দেখিছোঁ আৰু ৰিচেণ্টলি আপোনালোকে যদি তাৰক মেহতাকে উল্টা চশমা চাই তাতে খুচি নামৰ পোৱালিটো ইয়াতে দায়া আৰু জেঠালৈতে বিচাৰি পাইছিলে মন্দিৰৰ পৰা ওলাই আহি থাকোঁতে দেখা পালোঁ এইখিনি ঠাই এইখিনি ঠাইক চিনৰ ওপৰত ডিপেণ্ড কৰি কেতিয়াবা ট্ৰেইন ষ্টেচন কেতিয়াবা বেংক কেতিয়াবা হস্পিটেল বনাই দিয়ে দেখাইছে আপোনালোকক আপোনাৰ ফেভৰেট চিৰিয়েল তাৰক মেহতা কা উল্টা চশমাৰ ছেটটো এইটো পিছপাছে এফালে আছে মেক্সিমাম যোনবিলাক ঘৰৰ ওচৰত থকা মন্দিৰ দেখায় তো এইটো মন্দিৰে হয় 16 বছৰৰ পৰা এইটো মন্দিৰ ইয়াতে আছে এইটো হৈ গ'ল আপোনাৰ গকুলধাম ছ'চাইটি ইয়াতে গোটেই ছেটআপটো আছে পিছফালে ভিতৰত যাব নোৱাৰি গকুলধাম ছ'চাইটি ইয়াতে ইয়াতে আউটডোৰ শ্বুটিংবিলাক হয় ঘৰৰ বাহিৰত দেখুৱাবিলাক ঘৰৰ ভিতৰত দেখুৱাবিলাক এইফালে এটা বিল্ডিং আছে পেনেটিখনৰ পিছফালে এখন আপোনাৰ প্লেচ আছে তাতে লেফ্টৰ যোনটো বিল্ডিং দেখিছে ইয়াতে মিছন মংগল বুলি এখন অক্ষয় কুমাৰ মুভি আছিলে তাৰ যোনটো চাইণ্টিষ্টবিলাক বহি ডিছকাশ্যন কৰা ঘৰ দেখায় সেইটোৱে হৈ গ'ল এইটো বৰ্তমান ইয়াতে মাৰাঠী কণ বনেগা কৰোপতিৰ শ্বুট চলি আছে বডিগাৰ্ড মুভিখনৰ চালমান খানে কৰীণা কাপুৰক এখন কলেজতে থব আহিছিলে আই লাভ ইউ বুলি এটা গান আছিলে গানটোৰ শ্বুটিং ইয়াতে হৈছে আৰু ৰাউডি ৰাউথৰ চিনেমাখনৰ যোনটো গান আছিলে চিন্তা তা চিতা চিতা সেইটো গানো এই বিল্ডিংটোৰ সন্মুখ কৰি খালী ঠাইখিনিতে শ্বুট কৰা হৈছিল বৰ্তমান ষ্টাৰ প্লাছৰ এখন চিৰিয়েল আহি আছে অনুপমা বুলি কোনে কোনে চাই মোক কমেণ্টছত জনাবচোন
অনুপমা চিৰিয়েলত যে দেখায় গুৰুকুল, গুৰুকুলটো এইটোৱে হয়। আৰু ইয়ে ৰিষ্টা ক্যা কেহলাতা হে চিৰিয়েলখনত যোনটো দেখায় শৰ্মা হাউচ, শৰ্মা হাউচটো এইটোৱে হয়। এই দুইখন চিৰিয়েলৰ প্ৰডাকশ্যন হাউচটো যিহেতু ছেইম, তো দুইখন চিৰিয়েলৰ শ্বুটিং ছেইম লোকেশ্যনতে চাইমিলটেনিয়াছলি হৈ থাকে। এই চিৰিয়েলকেইখনে আপোনালোকে ইমান মৰম দিছে, আজি 16 বছৰৰ পৰা ইয়ে ৰিষ্টা ক্যা কেহলাতা চলি আছে। আৰু যদি এনেকৈ ৰিষ্টাবিলাক চলি থাকেতো ভালে, আৰু যদি নচলে আপুনি আহিব লাগিব ইয়াত। তারিখ পে তারিখ, তারিখ পে তারিখ, তারিখ পে তারিখ, দামিনী, দিলওয়ালে, দিল হে বেতাব, জলি এল এল বি, জলি এল বি টু, এনেকুৱা অন্যান্য বহুতো মুভি যদি কোর্টৰ সিন থাকে তো এইটো হৈ গ'ল বলিউডৰ ইউনিভার্সেল কোর্ট, যিকোনো টিভি সিরিয়েল বা সিনেমা। আৰু এই কোর্টটোৰ সোঁহাতৰ ৱালখনত এনেকুৱা এটা চার্চ টাইপৰ ষ্ট্ৰাকচাৰ বনোৱা আছে, আৰু এইটো আমি দেখিছিলোঁ আমাৰ আকবৰ এণ্টনি মুভিখনত। আৰু তাৰ পিছফালে এটা বেলকনি টাইপ যে দেখা গৈছে, এইটো হৈ গ'ল ফেমাছ আইকনিক চিন অফ হেৰা ফেৰি, খোপৰি তোৰ চালিকি। এইটো বাবু ভাইহঁত ইয়াতে আছিলে, এইটোৱে চল দেখুওৱা হৈছিল। এতিয়া লেফ্ট চাইডে যোনটো ষ্টুডিঅ' দেখিছে প্ৰাইম ফ'কাছ ষ্টুডিঅ', ইয়াৰ ভিতৰতে ইণ্ডিয়ান আইডল, ডান্স ইণ্ডিয়া ডান্স, ইণ্ডিয়াছ গট টেলেণ্টৰ দৰে অন্যান্য ৰিয়েলিটি শ্ব'বিলাকৰ শ্বুটিং ইয়াৰ ভিতৰতে। চ' ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টোত মই আপোনালোকক দেখালোঁ ফিল্ম চিটিৰ আউটডোৰটোৰ, আৰু বাকীখিনি আহিব মোৰ নেক্সট ব্লগত। ভিডিঅ'টোৰ ন'টিফিকেশ্যন পাবৰ কাৰণে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি লওক, আৰু আজিৰ ভিডিঅ' চাই ভাল লাগিছে যদি এটা লাইক কৰি দিব। বাই বাই।